আজি ডিব্ৰুগড়ৰ খলিহামাৰীত অসমীয়া গহনাৰ নতুন শ্ব'ৰুম কণমানি ষ্ট'ৰ মুকলি কৰা হয়। অসমীয়া থলুৱা আ অলংকাৰ উপলব্ধ এই শ্ব'ৰুমটোৰ উদ্বোধন কৰে অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াই। আজি ডিব্ৰুগড় খলিয়ামাৰীত পাঞ্জাব বডীৰ ওচৰতে এখন নতুনকৈ অসমীয়া গহনাৰ বিপণী এখনৰ আজি উদ্বোধনী কৰিলোঁ। খুব ভাল লাগিছে। আটাইতকৈ আমাৰ যি আমাৰ থলুৱা সাজ পোছাক হওক বা আ অলংকাৰ হওক, সঁচাকৈ বৰ চহকী আৰু বৰ সুন্দৰ। তাতকৈ বেছি ভাল লাগিছে মোৰ আজি এই বিপণীখন উদ্বোধন কৰি এইকাৰণে, কিয়নো যুৱ প্ৰজন্মৰ ৰাজীৱ ওলাই আহিছে, যুৱ প্ৰজন্মৰ এই যুৱকজন ওলাই আহিছে আমাৰ অসমীয়া গহনা, আমাৰ থলুৱা গহনাক লৈ পেলাই তেওঁ ব্যৱসায় কৰিবলৈ। সেইটো সঁচাকৈ এটা খুব আমাৰ জাতিৰ বাবেই হওক এটা বৰ সুন্দৰ বাৰ্তা যে এই যুৱ প্ৰজন্মই আচলতে ধৰি ৰাখিব লাগিব আমাৰ গোটেইখিনি জাতি, ভাষা, আমাৰ এই থলুৱা যি আমাৰ সামগ্ৰী আছে এই গোটেইখিনি। গতিকে মই ৰাজীৱলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু অসম তথা বিশেষকৈ ডিব্ৰুগড়বাসী ৰাইজলৈ এই কণমানি ষ্ট'ৰ, ডিব্ৰুগড়ৰ এই কণমানি ষ্ট'ৰ অসমীয়া গহনাৰ সহায় সহযোগিতা আগবঢ়াবলৈ মই অনুৰোধ জনালোঁ। আজি আমাৰ এইটো দোকানৰ অপেনিং হৈছে ফোনমণি ষ্ট'ৰ। চ' আজি আমাৰ এইটো ছেকেণ্ড দোকানৰ অপেনিং হৈছে। প্ৰথম আমাৰ দোকান কেতনা মাৰ্কেটত আছে, এইটো আমাৰ ছেকেণ্ড দোকানৰ অপেনিং হৈছে, য'ত আজি বৰ্ষাৰাণী অনন্য কেছে আমাৰ চিফ গেষ্ট আজি অপেনিং কৰিব কাৰণে আহি আছে। তো আজি বিহুৰ কাৰণে বহুত বেষ্ট অফাৰ আপোনাৰ কাৰণে আছে, 20% অফাৰ আহি আছে আপোনালোকৰ কাৰণে। আজি আপোনালোকৰ ডিব্ৰুগড়ত উপস্থিত আছোঁ আৰু ডিব্ৰুগড়বাসী ৰাইজৰ বাবে খুবেই ভাল খবৰ যে আপোনালোকৰ ডিব্ৰুগড় খলিয়ামাৰীত এখন অসমীয়া গহনাৰ শ্ব'ৰুম খুলিছে মোৰ খুব ভাল বন্ধু ভাইটি ৰাজীৱ বনিয়াই। খুব সুন্দৰকৈ তেওঁ কালেকশ্যনছবোৰ ৰাখিছে, আজি আহিছোঁ, খুব ভাল লাগিছে। আপোনালোকেও আহক, চাওক আৰু খুব সুন্দৰ সুন্দৰ গহনা আপোনালোকে লৈ যাব পাৰিব। আৰু আমি অসমীয়া গহনাক লৈ সদায় আমি গৌৰৱ অনুভৱ সদায় কৰি আহিছোঁ আৰু মই আশা কৰিছোঁ যাতে অকল অসমতে নহয়, ভাৰততে নহয়, বিশ্ব দৰবাৰত যাতে ৰাজীৱৰ এই গহনা এদিন জিলিকি উঠে তাৰে কামনা কৰিছোঁ।